মোৰ নকল সানাৰ নতুন ৰিলছ আহিছে আৰু নতুন ৰিলছ যেতিয়া আহিলে এণ্টাৰটেইনমেণ্টটো আমি কৰিব লাগিব ভিডিঅটো বনাব লাগিব আমি সানাকটো বিনা চাৰ্ফত অকণমানটো ধুব লাগিব কাৰণ নুধুলেতো আমাৰ মন ভাল নালাগে আৰু বলক আজি ভিডিঅটো আৰম্ভণি কৰোঁ আৰু বেছি কথা পাতি টাইম লছ নকৰোঁ তো চলি আজকা বাপচুদি শুরু কৰে ইছকা ফায়দা উঠাৰ না নমস্কাৰ বন্ধুসকল আপোনাক অন্য এটা ভিডিঅলৈ স্বাগতম জনাইছো বন্ধুসকল আপোনাক চাই আছে সুঙা চাই হুপা ये जो हल्का हल्का शुरू है लेकिन ये जोर का धमाका है তো বন্ধুসকল পিছফালে সানাৰ যিটো পিছফালে আছে আপোনাৰ মদ বনোৱা গুড় কেলা এইটো ঠিয় গুড় মাৰি দিব মই এটা মোচন দেখুবি খেলা তই এইটো নিপিন্ধা হ'লে আৰু মোচা লাগিলে হয় মাইনা অকল এটা কাম কৰিবি তই ওপৰ আৰু নিচেকে পিন নাম্বাৰ ওৱান লাগিব আবে এই খজুতিটো ক'ত আছে এটা মই ধৰিবই নোৱাৰো মই আপোনালোকে যদি গম পায় কমেণ্টত জনাবচোন মোক তই কি কৰিবি সোমাটো কৈছো তই ঘঁহাই থাক আৰু ফলোৱাৰ্ছ বঢ়াই থাক বুজিলি বন্ধুসকল সানা মালটো সৰু হ'ব পাৰে কিন্তু ধামাকা বহুত ডাঙৰ ডাঙৰ ধামাকা আছে বন্ধুসকল আমাৰ সানাক বোলে চুলে চিটি মাৰে কিন্তু মোৰ মতে সানাৰ চিটিটো নামাৰে সানাৰ খজুৱতিহে উঠিব লাগে সেই তাত আপোনালোকৰ ভিডিঅ' চাই এনেকুৱা পালে কমেণ্টত জনাব ভিডিঅ' চাই যদি ভাল লাগিছে লাইকটো কৰি দিব আপোনালোকে আগৰ দৰে ছাপোৰ্ট নকৰা হৈছে আগৰ অকণ ছাপোৰ্ট কৰিব আপোনাৰ ছাপোৰ্ট কৰিলে আমি আগুৱাই যাবলৈ চেষ্টা কৰিম আৰু নতুন নতুন ভিডিঅ' আপলোড কৰিবলৈ চেষ্টা কৰিম আৰু আপোনালোকৰ ভিডিঅ'খিনি সম্পূৰ্ণ চাব যিসকলে আগৰ ভিডিঅ'খিনি চোৱা নাছিলে ভিডিঅ'খিনি চাব আৰু ভিডিঅ'টো স্কিপ নকৰিব কাৰণ আপোনালোকে ভিডিঅ' যেতিয়া চাই আৰু মানে কি অন কৰি অফ কৰিলে ভিডিঅ'টো আমাৰ ইনফ্ৰেকশ্যনটো কমি যায় সেইবাবে ভিডিঅ' চালে সম্পূৰ্ণ চাব আৰু যিসকলে চাবলৈ ইচ্ছা নাথাকে তেওঁলোকে ভিডিঅ' নাচাব আৰু আমি কাকো ফ'ৰ্চ নকৰোঁ আৰু ভিডিঅ' চাই যদি ভাল লাগিছে লাইকটো কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ৰাস্তা থকা বেল আইকনটো অল কৰি দিব আৰু নেক্সট যিটো ভিডিঅ' আপলোড কৰা নটিফিকেশ্যন পাই সেইবাবে নটিফিকেশ্যনটো অল কৰি দিব তাৰ আজিলৈ ভিডিঅ' ইমান আছিল জয় অসম সাৱধান হওক সতৰ্ক হওক সকলোৱে হাঁহি থাকক আৰু হৈ থাকক কি ঠিক কাইলৈ আপোনাৰ ওপৰ পাৰিদাত নাথাকিবও পাৰে ধন্যবাদ।